শেহতীয়াকৈ লক্ষীমপুৰ কেবিনেটত অসম চৰকাৰে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে বিপ্লৱ শৰ্মা আয়োগে যিখন প্ৰতিবেদন দাখিল কৰিছিলে সেই প্ৰতিবেদনৰ ৰাজ্য চৰকাৰৰ কৰ্তৃত্বাধীন বিষয়সমূহ তেওঁলোকে কাৰ্যকৰী কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিলে আৰু সদৌ অসম ছাত্ৰ সন্থাক আলোচনাৰ বাবে নিমন্ত্ৰণ জনাইছিলে। যোৱা 25 ছেপ্টেম্বৰ তাৰিখে প্ৰথমলানি আলোচনা হৈ যায় আৰু অহা 25 অক্টোবৰ তাৰিখে গোটেই সমিতিৰ প্ৰতিবেদনখনৰ যিসমূহ বিষয়ে ৰাজ্য চৰকাৰৰ কৰ্তৃত্বাধীন আৰু যিসমূহ বিষয়ে ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰে যৌথভাৱে কৰিব লাগে তাৰে ৰাজ্য চৰকাৰৰ কৰণীয়খিনি সন্দৰ্ভত কৰ্মসূচী প্ৰস্তুত কৰিবলৈ ছাত্ৰ সন্থাৰ সৈতে পুনৰ আলোচনাত বহাৰ বাবে তেওঁলোকে নিমন্ত্ৰণ জনাইছে। এই ক্ষেত্ৰত আমি আজি সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ এখন গুৰুত্বপূৰ্ণ সভাৰ আহ্বান জনাওঁ আৰু ৰাজ্যিক কাৰ্যনিৰ্বাহকত কৰ্মপন্থা বা কৰ্মসূচী নিৰূপণৰ সম্পৰ্কত বিশদভাৱে আমি আলোচনা কৰোঁ আৰু কি ধৰণেৰে অসম চুক্তিৰ 6 নং দফা সমিতিৰ 6 নং দফা ৰূপায়ণৰ বাবে বিপ্লৱ শৰ্মা সমিতিয়ে দাখিল কৰা প্ৰতিবেদন কাৰ্যকৰী কৰিবলৈ চৰকাৰৰ সৈতে আলাপ আলোচনা কৰিম, কি ধৰণেৰে আমাৰ ছাত্ৰ সন্থাৰ কৰ্মপন্থা আমি নিৰূপণ কৰিম সেই সন্দৰ্ভত আজি আলোচনা কৰা হয় আৰু আলোচনাৰ অন্তত আমি পুনৰ এই সিদ্ধান্ত দৃঢ়তাৰে সৈতে লৈছোঁ যে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে ছাত্ৰ সন্থাই সদায় দাবী জনাই আহিছোঁ আৰু ইয়াৰ প্ৰতিটো দফা কাৰ্যকৰী কৰিবৰ কাৰণে ছাত্ৰ সন্থাই হেঁচা অব্যাহত ৰাখিম। ৰাজ্য চৰকাৰে নিজৰ কৰ্তৃত্বাধীন বিষয়সমূহ সমাধান কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে, ছাত্ৰ সন্থাই ইতিবাচকভাৱে সহযোগিতা আগবঢ়াম। একে সময়তে যিবোৰ বিষয় কেন্দ্ৰৰ অধীন, যিবোৰ বিষয়ত সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে, সেই বিষয়সমূহতো কোনো কাৰণত অকণমানো ইফাল সিফাল হ'বলৈ নিদিয়াকৈ ছাত্ৰ সন্থাই হেঁচা অব্যাহত ৰাখিম। ইতিমধ্যে অসম চৰকাৰে কৈছে যে তেওঁলোকে বিষয়সমূহ আগবঢ়াই নিবলৈ কেন্দ্ৰ চৰকাৰক অনুৰোধ জনাব আৰু সদৌ অসম ছাত্ৰ সন্থা, অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ ত্ৰিপাক্ষিক বৈঠকৰ আয়োজন কৰিব। আমি ছাত্ৰ সন্থাই অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে বিপ্লৱ শৰ্মা ডাঙৰীয়াই দাখিল কৰা বিপ্লৱ শৰ্মা আয়োগে দাখিল কৰা প্ৰতিবেদনখন সামগ্ৰিকভাৱে সম্পূৰ্ণ কাৰ্যকৰী হোৱাটো বিচাৰিছোঁ আৰু তাৰ কাৰণে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব। কিছুমান মানুহৰ কথাৰ উত্তৰ সুধি তেওঁলোকক কিয় প্ৰাসংগিক কৰে ন, তেওঁলোক যে অসম চুক্তি কাৰ্যকৰী হোৱাটো নিবিচাৰে, তেওঁলোকে যে অসম চুক্তিৰ 6 নং দফাৰ জৰিয়তে অসমীয়া মানুহে, খিলঞ্জীয়া মানুহে সাংবিধানিক ৰক্ষা কবচ পোৱাটো নিবিচাৰে, তেওঁলোকৰ বক্তব্যত সেই কথাটো প্ৰতীয়মান হৈছে। গতিকে তেওঁলোকৰ কথাৰ আৰু প্ৰতিক্ৰিয়াৰ প্ৰয়োজনেই নাই। আৰু দ্বিতীয় বিষয়টো হৈছে ছাত্ৰ সন্থাই আমি আগৰে পৰা এটা স্থিতিত সদায় অটল যে আমি আন্দোলনৰ নামত আন্দোলনো নকৰোঁ, আলোচনাৰ নামত আলোচনাও নকৰোঁ। অসম চুক্তিৰ জৰিয়তে অসমৰ খিলঞ্জীয়া মানুহক সুৰক্ষিত কৰিবৰ কাৰণে, অসম চুক্তিৰ 6 নং দফাৰ জৰিয়তে সাংবিধানিক ৰক্ষা কবচৰ কাৰণে 4টা দশক অসম সদৌ অসম ছাত্ৰ সন্থাই যুঁজি থকা নাই জানো, 4টা দশক আন্দোলন কৰি থকা নাই জানো, আন্দোলনৰ পথটো সদায় খোলা আছে আৰু আলোচনাৰ পথো আমি কোনোদিন বন্ধ কৰা নাই। আমি আগৰে পৰা কৈ আহিছোঁ যে প্ৰতিবেদনখনত এনে বহু বিষয় আছে যিসমূহ ৰাজ্য চৰকাৰৰ অধীন, এনে বহু বিষয় আছে যিসমূহ যৌথভাৱে কৰিব লাগিব, এনে বহু বিষয় আছে যিবোৰ কেন্দ্ৰৰ অধীন। এতিয়া ৰাজ্যৰ অধীন বিষয়সমূহ যদি ৰাজ্য চৰকাৰে কৰিবলৈ বিচাৰিছে তাত ছাত্ৰ সন্থাই বাধা দিয়াৰ প্ৰশ্ন ক'ৰ পৰা আহিব? অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ বাবে বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ অধ্যক্ষতাত গঠিত সমিতিয়ে দাখিল কৰা প্ৰতিবেদনৰ প্ৰতিটো দফা প্ৰাসংগিক আৰু প্ৰতিটো দফা ছাত্ৰ সন্থাই কাৰ্যকৰী হোৱাটো বিচাৰোঁ। তাৰে ৰাজ্য চৰকাৰৰ অধীন যিসমূহ বিষয়ৰ দফা আছে সেইবোৰ যদি ৰাজ্য চৰকাৰে কৰিবলৈ বিচাৰে তাত ছাত্ৰ সন্থাই ইতিবাচক সহযোগ আগবঢ়াম। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে কেন্দ্ৰৰ অধীন বিষয়সমূহ আমি বাদ দিম, কাৰণ সেইবোৰ মৌলিক বিষয়। তাত আসন সংৰক্ষণৰ কথা আছে, ৰাজনৈতিক সংৰক্ষণৰ কথা আছে, অসমত উচ্চ সদন স্থাপনৰ কথা আছে, অসমত ইনাৰ লাইন পাৰ্মিট প্ৰৱৰ্তন কৰাৰ কথা আছে, সেই বিষয়সমূহ কোনো কাৰণত বাদ দিব পৰা নাযায়। সেই বিষয়সমূহত আমাৰ হেঁচা অব্যাহত থাকিব আৰু ইতিবাচক কথাটো হৈছে যে ছাত্ৰ সন্থা, অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰৰ মাজত ত্ৰিপাক্ষিক বৈঠকৰ বাবে অসম চৰকাৰে অনুৰোধ জনাম বুলি কৈছে। গতিকে আমি কেন্দ্ৰৰ ওপৰত হেঁচা অব্যাহত ৰাখিম, এই প্ৰতিবেদনৰ প্ৰতিটো দফা প্ৰাসংগিক, প্ৰতিটো দফা ৰূপায়ণ হ'ব লাগিব। আশ্বস্ত অসমীয়া জাতিৰ কোনোৱে হ'ব নোৱাৰে যেতিয়ালৈকে ফলাফল নাপায়, কাৰণ অসমত অসমীয়া মানুহক প্ৰতাৰণাই কৰিছে সকলোৱে। 40 বছৰে এখন চুক্তি ৰূপায়ণ নোহোৱাটোৱে বুজাই দিয়ে যে সকলো ৰাজনৈতিক দলৰে সদিচ্ছা নাই, সি শাসকীয় দলেই হওক, সি বিৰোধী দলেই হওক, যোৱা 40 বছৰত দিল্লী আৰু দিছপুৰত প্ৰতিটো ৰাজনৈতিক দলেই ক্ষমতাৰ বাগজৰী হাতত লৈছে আৰু 40 বছৰৰ পিছতো আমি এই কথাটো যে পাতি থাকিব লগা হৈছে যে কি ধৰণেৰে অসমীয়া মানুহ আশ্বস্ত হ'ব, কি ধৰণেৰে ছাত্ৰ সন্থা আশ্বস্ত হ'ব, কাৰণটোৱে এইটো যে 40 বছৰত সকলোৱে কেৱল ঠগিছে। কিন্তু ছাত্ৰ সন্থাই আন্দোলনৰ পথো বন্ধ কৰা নাই, আলোচনাৰ দুৱাৰো বন্ধ কৰা নাই। আলোচনা হ'ব, আলোচনাত আমি সদ্ভাৱনাৰে সৈতে অংশগ্ৰহণ কৰিম, যদি কাৰ্যকৰী কৰিব বিচাৰে ইতিবাচকভাৱে সহযোগিতা কৰিম,
যদি সদিচ্ছার অভাব দেখা পাওয়া পুনৰ আন্দোলনের বাতলে ঘুরি যাম, সেই পথটো বন্ধ হওয়াই নাই। গতি আশ্বস্ত ছাত্র সন্থাও হব নয়, রাইজও হব নয় যেতালেকে ফলাফল নাপায়, আর যেতিয়া ফলাফল পাম তেতিয়া সকলো আশ্বস্ত হম। বিজেপি 26 নির্বাচনক লৈ তৎপর হোক, 29 নির্বাচনক লৈ তৎপর হোক, সেটা বিজেপির কথা। আমার কথা হয়েছে অসমীয়া জাতিক ফলাফল লাগে, 26 হলেও লাগে, 27 হলেও লাগে, 24 হলেও লাগে, 25 হলেও লাগে। 40 বছরে তো নাপালোয়ে, 40 বছরত কিমানটা নির্বাচন পার হয়ে গেল। সকল রাজনৈতিক দলে মই কৈছোঁ যে যোৱা 40টা বছৰত সকল রাজনৈতিক দলে ক্ষমতার বাকজরিডাল হাতত লৈছে। গতি ক্ষমতার বাকজরি হাতত থকার সময়ত সকল রাজনৈতিক দলে অতীততেও এখন কার্যকরী করার সুবিধা পাইছিলে, অসম চুক্তি কার্যকরী করার সুবিধা ইয়ার আগতেও বিজেপিও পাইছে, কংগ্রেসেও পাইছে, এজিপিও পাইছে, সকলে পাইছে, বাওপন্থী দলসমূহে পাইছে, সকলো সরকারের সুয়াদ লৈছিলে, কোনেও নকৰিলে। ছাত্র সন্থার লক্ষ্য এটো নহয় যে কেতিয়া হৈ আছে, কি হৈ আছে, রাজনৈতিক লাভালাভ কার কি হব, অসমীয়া মানুহৰ কি লাভালাভ হব, সেইটো মূল কথা। এতিয়া অসম চুক্তিৰ 6 নং দফা সমিতিৰ প্রতিবেদনখন যদি রূপায়ণ কৰিবলৈ বিচাৰে, ছাত্র সন্থাই ইতিবাচকভাবে সহযোগিতা আগবঢ়াম। আর যদি দেখো যে সদিচ্ছার অভাব, রাজনৈতিক উপঢৌকন, তেতিয়াহলে আমি তার বিরোধিতা করিম, কারণ 4টা বছরেতো প্রতিবেদনখন পেলাই থোৱাটো সত্য কথা, সেই কথাটো সকলোৱে স্বীকাৰ কৰিব লাগিব। প্রথম 5 মাহ প্রতিবেদনখন কি আছে কি নাই একো নোকোৱাৰ কাৰণে ছাত্র সন্থাইতো ৰাজহুৱা কৰিছিল, প্রতিবেদনখন অনানুষ্ঠানিকভাৱে ছাত্র সন্থাই ৰাজহুৱা কৰি দিছিল। এতিয়া অসম চৰকাৰৰ লগত প্ৰথমখন আমাৰ আলোচনা হোৱাৰ দিনাখনহে চৰকাৰী পক্ষৰ ফালৰ পৰা প্ৰথমবাৰলৈ অসম চুক্তিৰ 6 নং দফাক লৈ বিপ্লৱ শর্মা আয়োগৰ এখন প্ৰতিবেদন বুলি তেওঁলোকে ৰাজহুৱা কৰিবলৈ বাধ্য হৈছে। ইয়াৰ পিছতো আমাৰ কথা স্পষ্ট, আলোচনাৰ টেবুলত আমাৰ দাবীসমূহকে উত্থাপন কৰিম, আৰু যদি দেখো তেওঁলোকে কার্যকরী করবলে সদিচ্ছা আছে আমি ইতিবাচকভাবে সহযোগিতা আগবঢ়াম, যদি দেখো সদিচ্ছা নাই তেতিয়াহলে প্রতিবাদর দুয়ারটো বন্ধ নহয়, প্রতিবাদ অব্যাহত থাকিব। 25 অক্টোবর তারিখে কার্যপন্থা সম্পর্ক, কর্মপন্থা সন্দর্ভ আমার আলোচনা হব, সরকারের আলোচনা হতে নিশ্চিতভাবে সরকারে নিজের কর্মপন্থা আমার আগত দাঙি ধরব, কি ধরনের কার্যকরী করব বিচার। গতি আমি ছাত্র সন্থায়ও নিজের আমার চিন্তা আছে, নিজের চিন্তন আছে, বিষয়টা আমার বিষয়, বিষয়টুক আমি ইমান বছরে লাগি আছো, গতি ছাত্র সন্থায় কি ধরনের আগবাড়ি সেই বিষয়সমূহ আজি আমি ইয়াত চিন্তন মন্থন করলো। আমি যেটা আলোচনার টেবুলত সরকারের ফলরপা কর্মপন্থা দিব, আমারও কর্মপন্থা থাকিব, গতি সেই সন্দর্ভত তাত আলাপ আলোচনা হব, কিন্তু ছাত্র সন্থার কর্মপন্থা কি হব, ছাত্র সন্থা কি ধরনের আগবাড়ি সেই বিষয়টো আমি বিস্তৃতভাবে ইয়াত আলোচনা করছো। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।